নমস্কাৰ আপোনালোক সকলোকে আমাৰ এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 21 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছখিনি লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, so the first article is about is federalism in retreat under the single party hegemony. এতিয়া ইণ্ডিয়াখন ইমান ডাইভাৰ্ছ হয়, ইয়াৰ ষ্টেটখিনিৰ সমস্যাখিনি ইমান ডাইভাৰ্ছ হয়। চ' গতিকে ইয়াত কি আনিছিলে যে বহুত দিন ধৰি 1980s পৰা 2014লৈকে কোনোবা এখন গভৰ্ণমেণ্টৰ কোনোবা এটা পলিটিকেল পাৰ্টিৰ মেজৰিটি নাছিলে ইন দ্য লোকসভা। চ' গতিকে কি আছিলে যে মাল্টিপল পাৰ্টিয়ে এটা এলায়েন্স কৰিছিলে আৰু সেই এলায়েন্সটোৱে গৈ থৈ লোকসভাত যিটো ৰিকুৱায়াৰ্ড মেজৰিটি আছে 263 নাম্বাৰ, সেই মেজিকেল নাম্বাৰটো ক্ৰছ কৰিছিলে। চ' গতিকে তাত কি আছিলে কোএলিশ্যন গভৰ্ণমেণ্ট আছিলে, বুজি পাইছেনে? নট দ্য কংগ্ৰেছ, নট দ্য বিজেপি ৱাজ দ্য লাৰ্জেষ্ট পাৰ্টি ডিউৰিং 1980s to 2014। চ' এই এৰাটোত যেনেকুৱা ধৰণৰ ধৰি লওক ৰুল আছিলে বা যিটো চেণ্ট্ৰাল ষ্টেট ৰিলেশ্যন আছিলে সেইটো কেনেকুৱা আছিলে। তাৰপিছত ধৰি লওক যিটো 2014 পৰা 2014 চনৰ পৰা যিখন গভৰ্ণমেণ্ট আহিলে সেই গভৰ্ণমেণ্টখনৰ লাহে লাহে বিজেপিৰ একক সংখ্যা গৰিষ্ঠতা আহিলে, মানে বিজেপিৰে নিজৰ MLA 260+ আছে। চ' এনেকুৱা ধৰণৰ যেতিয়া এটা পাৰ্টিৰ ইণ্ডিয়াত লোকসভাত মেজৰিটি আহি গ'ল, চ' গতিকে সেইটোকে কোৱা আছে যে ছিংগল পাৰ্টি হেজিমনি। এতিয়া ছিংগল পাৰ্টি হেজিমনি হোৱাৰ পাছত কেনেধৰণে ইণ্ডিয়াৰ ফেডাৰেলিজিম চেঞ্জ হৈছিলে। চ' গতিকে এইটো আপোনালোকৰ এটা ৰিচাৰ্চ টপিকৰ নিচিনা বা আপোনালোকে এইটো বস্তু ভালকৈ অধ্যয়ন কৰিব লাগিব যে কেনেকুৱা ধৰণৰ চেঞ্জেছ আহিলে এটা পাৰ্টি ৰুল হোৱাৰ পিছত। আৰু যেতিয়া ফেডাৰেলিজিমটো কেলে ফেডাৰেলিজিম মানে হৈছে যে ছেপাৰেশ্যন অফ পাৱাৰ বিটুইন চেণ্টাৰ এণ্ড ষ্টেট। চ' গতিকে আগতে যেতিয়া কোএলিশ্যন গভৰ্ণমেণ্ট আছিলে হয়তো অন্ধ্ৰপ্ৰদেশৰ কোনোবা এটা পাৰ্টি বা তামিলনাডু কোনোবা এটা লোকেল ৰিজনেল পাৰ্টি এটাই কি কৰিছে সেই যিটো এলায়েন্স আছে সেই এলায়েন্সৰ মেম্বাৰ হয়, তেওঁলোক যদি ওলাই গুচি আহে তেতিয়াহ'লে সেই এলায়েন্সটো দুৰ্বল হৈ যাব বা সেই 263 নাম্বাৰটোতকৈ কমি যাব। চ' গতিকে সেইকাৰণে সেই চেণ্টাৰখনে সেই পাৰ্টিকুলাৰ ষ্টেটক সুবিধা দিবই লাগিব, বুজি পাইছেনে? নহ'লে কি হ'ব তেওঁলোকৰ কোএলিশ্যনটোৱে নাথাকিব। চ' গতিকে এই কোএলিশ্যন গভৰ্ণমেণ্টখন থাকোঁতে চেণ্টাৰ ষ্টেট ৰিলেশ্যনটো মোৰ অৰ লেছ ভাল আছিলে মানে এতিয়া বেয়া হোৱা নাই, কিন্তু কি আছিলে যে ডিচেণ্ট্ৰেলাইজ আছিলে। কিন্তু এতিয়া যিহেতু ছিংগল পাৰ্টি আহিলে এতিয়া কোনো এখন ষ্টেটৰ লোকেল যিটো ৰিজনেল পাৰ্টি আছে সেই পাৰ্টিটোক অসন্তুষ্ট কৰাৰ পিছতো লোকসভাত এখন বিল পাছ কৰিব পাৰিব বিকজ দ্য ছিংগল পাৰ্টি হেজিমনি আছে। চ' গতিকে এনেকুৱা এটা ক্ষেত্ৰত আমাৰ ইণ্ডিয়াৰ যিটো ফেডাৰেলিজিম আছে য'ত চেণ্টাৰ আৰু ষ্টেটৰ মাজত এটা ভাল সৌহাৰ্দ্যপূৰ্ণ বান্ধোনৰ মাজত ইণ্ডিয়ান পলিটি বা ইণ্ডিয়ান যিটো ডেম'ক্ৰেটিক ছিষ্টেম আছে ইয়াক চলোৱাৰ ব্যৱস্থাপনা কৰা গৈছিলে, তাত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে সেইটো বস্তু চোৱা গৈছে যে চেণ্ট্ৰেলাইজ হৈ গৈছে নি। কাৰণ কি ছিংগল পাৰ্টি হেজিমনি থাকিলে ইয়াৰ পৰা কি আহিব পাৰে যে চেণ্ট্ৰেলাইজড ছিষ্টেম অফ গভাৰ্নেন্স, আৰু যদি কোএলিশ্যন গভৰ্ণমেণ্ট হয় তেতিয়াহ'লে ইউ মাষ্ট বি ডিচেণ্ট্ৰেলাইজ। চেণ্ট্ৰেলাইজ হ'লে কোএলিশ্যনটো ভাগি থাকিব। অ'কে, চ' গতিকে ইয়াত সেইটোকে চোৱা গৈছে যে দ্য ফ'কাছিং অন দ্য ষ্ট্ৰেইন শব্দটোৰ অৰ্থ হৈছে যে অলপ তিক্ত, অলপ কনফ্লিক্টিং, অলপ ডিছপিউটেড ৰিলেশ্যন বিটুইন দ্য চেণ্টাৰ এণ্ড ষ্টেট, বুজি পাইছেনে? এতিয়া ষ্ট্ৰেইন কিয় আহিছে কাৰণ কি চেণ্ট্ৰেল গভৰ্ণমেণ্টত কেৱল ছিংগল পাৰ্টি ৰুল আছে। চ' গতিকে এই ছিংগল পাৰ্টিটোৱে ষ্টেট গভৰ্ণমেণ্টবিলাকৰ যিবোৰ ৰিজনেল পাৰ্টি আছে এইবিলাকক সন্তুষ্ট নকৰিলেও চলিব। চ' গতিকে সেইকাৰণে তেওঁলোকৰ মানে চেণ্টাৰ আৰু ষ্টেটৰ মাজত কিছুমান কনফ্লিক্ট আহিছে, যিটো আমি ৰিচেণ্টলি দেখিলোঁ যে সুপ্ৰিম কোৰ্টৰ ৰুলিং এবাউট দ্য গভৰ্ণৰ্ছ পাৱাৰ ৰিগাৰ্ডিং দ্য ৰিজাৰ্ভেশ্যন অফ এ বিল ডেট হেজ বিন পাছড বাই দ্য ষ্টেট লেজিছলেটিভ এছেম্বলি। চ' এতিয়া তামিলনাডুৰ যদি কেছটো চাওঁ যে তামিলনাডুত কি হৈছিলে যে তেওঁলোকৰ ষ্টেট লেজিছলেটিভ এছেম্বলিয়ে বিল পাছ কৰিছে কিন্তু গভৰ্ণৰ চাইন নহ'লে সেইখন এক্ট নহয়, কিন্তু গভৰ্ণৰ সেইখনক চাইনো নকৰে, ডিক্লাইনো নকৰে, সেইখন ৰিটাৰ্ণো নকৰে। চ' গতিকে এইটো গভৰ্ণটৰিয়েল মানে চিটিং বুলি কয় বা তেওঁলোকে ডিলে কৰিছে বা এইটো প্ৰেচিডেণ্টৰ ফাৰ্ডাৰ ৰেফাৰেঞ্চৰ কাৰণে সেইটো বুক কৰিছে। চ' গতিকে এইটোৰ পৰা কি হৈছে যে চেণ্টাৰ আৰু ষ্টেটৰ মাজত তাত এটা কনফ্লিক্ট বা এটা ষ্ট্ৰেইন বা এটা তিক্ত সম্পৰ্কৰ গঢ় লৈ উঠিছে, যিটো ইণ্ডিয়াৰ ফেডাৰেলিজিমৰ কাৰণে কিন্তু ভাল নহয়।
বুজি পাইছেনে সাউথাৰ্ণ যিখিনি সাউথ ইণ্ডিয়ান ষ্টেট আছে তেওঁলোকে ইণ্ডিয়াৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়ালে বহুত বেছি পৰিমাণৰ পইচা কণ্ট্ৰিবিউট কৰে বিকজ দে কালেক্ট ভেৰি মাছ এমাউণ্ট অফ GST, they contribute well amount of income tax receipts. So গতিকে এতিয়া সেই চেণ্ট্ৰাল ষ্টেট ৰিলেশ্যনটো আমি দুৰ্বল কৰিব নোৱাৰোঁ অ'কে সেইটোকে ইয়াত ধুনীয়াকৈ কোৱা গৈছে যে কোৰ থেচিছ ইজ ডেট দ্য ইণ্ডিয়া ইজ উইটনেছিং এ ট্ৰানজিশ্যন ফ্ৰম দ্য কোৱেলিশ্যন এৰা যিটো 1980s পৰা 2014 ভিতৰত হৈছিলে যিটো কাৰণে আপুনি দেখিব যে 1990s পৰা আমি 2014লৈকে বা 1990sত আমাৰ বহুত কিজন প্ৰাইম মিনিষ্টাৰ চেঞ্জ হৈছিলে বুজি পাইছেনে PV নৰসিংহ ৰাও পিছত ধৰি লওক IK গুজৰাল হৈছে কোনোবা দিনত 13 দিনৰ কাৰণে অটল বিহাৰী বাজপেয়ী হৈছে তাৰপিছত আকৌ ইলেকশ্যন হৈছে চ' এইটো কিয় হৈছে কাৰণ কি তাত কোনো এটা পাৰ্টিৰ মেজৰিটি নাছিলে চ' সেইকাৰণে খুব বেছি কি আছিলে তাত মানে প্ৰাইম মিনিষ্টাৰ বা যিটো লোকসভাৰ ভঙা পতাটো চলিছিলে কিন্তু 2014 পিছত এটা কি আছিলে ষ্টেবিলিটি আহিছে কেলে কাৰণ কি ইয়াত মেজৰিটি পাৰ্টি হিচাপে সিংগল লাৰ্জেষ্ট পাৰ্টি হিচাপে বিজেপি ইমাৰ্জ হৈছে আৰু তেওঁলোকৰ ষ্ট্ৰেংথটো বাঢ়ি গৈ আছে অ'কে ৰিচেণ্টলি ধৰি লওক আজি এটা আৰ্টিকল বা এটা আপোনালোকেও দেখিছে চাগে ভিডিঅ'ত দেখুৱাইছে যে বিজেপিৰ MLA সংখ্যা ইন দ্য ষ্টেটছ সেইটো বাঢ়ি গৈ আছে যে এটা সময়ত 900 আছিলে আজিৰ দিনত তেওঁলোকৰ MLA in different state legislative assembly হেতু 1600তকৈ বেছি হয় 1600 প্লাস বুজি পাইছেনে সো গতিকে এইটো পা কোৱা গৈছে যে কিমান বেছি এটা গভৰ্নমেন্টৰ এখন চৰকাৰৰ বা এটা পলিটিক্যাল পাৰ্টিৰ হেজিমনি ইণ্ডিয়াত লাহেকে দেখা গৈছে সো ইয়াৰ পৰা এটা ৰিজাল্টটো কি ওলাইছে ইয়াৰ পৰা ইফেক্টটো কি ওলাইছে সেইখিনি বস্তু আমি চাবলৈ গৈছে যে চেন্ট্ৰেলাইজেশনটো বাঢ়ি গৈছে নেকি single party dominance হোৱা কাৰণে নে কাৰণ কি centralization is detrimental to federalism কাৰণ কি central governmentor যদি over power হয় to the states subject তেতিয়াহলে state বিলাকে central governmentক কি নকয় কোঅপাৰেট নকৰিলে federalism টো weak হৈ যাব আৰু federalism টো weak হলে আমাৰ ইণ্ডিয়ান ডেমক্ৰেসি ইণ্ডিয়ান পলিটিক্যাল সিস্টেমটো কিন্তু weak হৈ যাব so এটা shift creates friction আমি যেটো দেখিছো সাউথ ইন্ডিয়ান স্টেটছৰ লগত টু নেশন থিওৰি হক বা সৰি টু নেশন থিওৰি ন যেটো মানে ট্রাই ল্যাঙ্গুৱেজ যেটো আমাৰ পলিসি লোৱা গৈছে যে তিনটা ভাষা চলিব লাগিব সো গতিকে দ্য ইম্পোজিশন অফ হিন্দি ইন এ দ্ৰাবিডিয়ান ষ্টেট especially like the Kerala Tamil Nadu Andhra Pradesh and they are very much opposing this imposition from the Delhi upon these southern states আৰু সেই একটা বস্তুকে আমি নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ আৰু হিমালয়ান ষ্টেটছতো দেখিছো বুজি পাইছেনে ওভাৰ চেন্ট্ৰেলাইজেশন তাৰ এটা প্ৰতীক হিচাপে আমি কি দেখিছো যে the dominance of বা the expansion of centrally sponsored scheme that are related to the subjects that comes under the state list in the 7th schedule of our constitution so গতিকে আমাৰ যিখিনি একচুয়ালি যিখিনি সৰকাৰিয়া কমিশন আছিল পুঞ্চি কমিশন আছিল এই ৰাজামান্নাৰ কমিশন আছিল এই গোটেই কমিশনখিনিয়ে কৈছিল যে সেন্ট্ৰালি স্পন্সৰ্ড স্কিম বিলাক কমি হে আহিব লাগে কিন্তু ইণ্ডিয়াত তাৰ এটা উলুটা ছবি আমি দেখা পাইছো জল জীৱন মিছন আহিছে প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত যোজনা আহিছে সো এদিকে এইবিলাক যিবোৰ স্কিম আহিছে এই স্কিম বিলাক কিন্তু একচুয়ালি ষ্টেট গভৰ্নমেন্টৰ যেটো এক্সিকিউৰ বা ষ্টেট গভৰ্নমেন্টৰ যেটো অটোনমি আছিল ৰিগাৰ্ডিং देयर ओन সাবজেক্টস কাৰণ কি হেলথ এডুকেশন they comes under concurrent list so concurrent list of state আৰু center দুইটাৰ role play আছে কিন্তু actually health education এইবিলাক originally constitution খন বনোতে হেতু state listত আছিল so কি এইবিলাক stateৰ responsibility হয় so এই consolidated fund of india the centrally sponsored scheme বিলাকৰ সংখ্যা যিমানে বাঢ়ি যাব হেতু এটা প্ৰতীক হয় centralization so গতিকে সৰকাৰিয়া কমিশনে ডিসেন্ট্ৰেলাইজেশনৰ ওপৰত জোৰ দিবলৈ গৈছিল তেতিয়া আমাৰ ফেডাৰেল ষ্ট্ৰাকচাৰটো ষ্ট্ৰেংথেন হ'ব তেতিয়া কোঅপাৰেটিভ ফেডাৰেলিজমটো আমাৰ কি হ'ব আৰু অলপ মজবুত হ'ব ওকে so ইয়াত কোৱা হৈছে যে and this shift creates friction particularly with the opposition ruled and southern state যেটো আমি অলৰেডি কৈছো যে এটা সেন্ট্ৰেল গভৰ্নমেন্ট খনত কি আছে বিজেপি ৰুল আছে so কোনোবা এখন এনেকুৱা ষ্টেট আছে যিখন ষ্টেটত আকৌ বিজেপি নন বিজেপি মানে সরকার আছে যেনেকে ফর এক্সাম্পল তামিলনাডু ফর এক্সাম্পল কেরালা সো গতিকে এই যিখন ধৰক মানে ষ্টেট আছে য'ত নন বিজেপি মেজৰিটি পাৰ্টিয়ে ৰুল কৰি আছে
সো গতিকে এই যিখন ষ্টেট আছে এই ষ্টেটখনৰ লগত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এটা কনফ্লিক্ট আমি স্বতঃস্ফূৰ্তভাৱে দেখা পাইছোঁ যে হেতু গভৰ্ণৰৰ কথাই কওক বা কেৰালা ক্ষেত্ৰত আমি কি দেখিছিলোঁ যে যিজন ভাইচ চেঞ্চেলৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত কাৰণ কি দ্য চেঞ্চেলৰ অফ অল দ্য ইউনিভাৰ্চিটিজ is being by default is played by the governor. So গতিকে কেৰালা 16খন ইউনিভাৰ্চিটিত ভাইচ চেঞ্চেলৰ ৰিক্ৰুইটমেণ্ট ৰখাই দিয়া গৈছিলে তেওঁলোকৰ ৰিক্ৰুইটমেণ্টটোত গভৰ্ণৰৰ পোনপটীয়া মানে কি আছিলে ইনফ্লুৱেঞ্চ আছিলে তাৰ বিৰুদ্ধে যিখন মানে পাৰ্টিকুলাৰ ইউনিভাৰ্চিটি বহুত কেইজন মানে কেণ্ডিডেট বা বহুত সেই ইউনিভাৰ্চিটিবিলাকে তাৰ পোনপটীয়া প্ৰটেষ্ট কৰিছিলে গতিকে এইবিলাক বস্তু আমি কি হৈছে দেখা পাইছোঁ বিকজ অফ দ্য ইমাৰ্জেঞ্চ অফ দ্য ছিংগল পাৰ্টি হেজিমনি বা ডমিনেন্স ইন দ্য চেণ্টাৰ অ'কে এণ্ড দ্য কলাপছ অফ দিছ কোএলিশ্যন এৰা অ'কে চ' গতিকে ফিজিকেল ষ্ট্ৰেইনৰ কথাও কৈছে যে ষ্টেটছ চাৰেণ্ডাৰ্ড দেয়াৰ টেক্সেশ্যন ৰাইটছ ইমপ্লিমেণ্টেড বাই দ্য GST কাৰণ কি GSTটো অহাৰ লগে লগে ইনডাইৰেক্ট টেক্সবিলাক কি হৈছে চাপচাম হৈ গৈছে আগতে এই ইনডাইৰেক্ট টেক্সবিলাক কোনে কালেক্ট কৰে এই ইনডাইৰেক্ট টেক্সবিলাক কালেক্ট কৰে আপোনাৰ ষ্টেট গভৰ্ণমেণ্টবিলাকে চ' গতিকে ষ্টেট গভৰ্ণমেণ্টবিলাকৰ ওচৰত সেইটো অট'নমি আছিলে যে তেওঁলোকে এণ্টাৰটেইনমেণ্ট টেক্স কিমান ল'ব তেওঁলোকে কাষ্টম ডিউটি কিমান ল'ব তেওঁলোকে ভেট কিমান ল'ব আজিৰ দিনত কি আছে সেই যিটো এটা অট'নমি আছিলে ষ্টেট লেজিছলেটিভ এছেম্বলি বা ষ্টেট গভৰ্ণমেণ্টৰ টু ইম্প'জ ভেটছ বা ইম্প'জ দিজ ইনডাইৰেক্ট টেক্সেছ সেইটো আজিৰ দিনত উইথড্ৰ হৈ গ'ল সেইটো নাইকিয়া হৈ গ'ল কাৰণ কি সেই যিমানবিলাক ইনডাইৰেক্ট টেক্স আছিলে বেছিভাগকে চাপচাম কৰি পেলাই GSTটো বনাই গৈছে আৰু সেই GSTটোত টেক্স মানে টেক্সৰ স্লেবখিনি বান্ধি দিয়া গৈছে আৰু সেইখিনি চেঞ্জেছ কৰিবৰ কাৰণে GST কাউন্সিলত ভোটিং হ'ব আৰু সেই ভোটিংটো 3/5 মেজৰিটি লাগিব অ'কে চ' গতিকে সেইকাৰণে তাত ষ্টেটৰ মানে কি আছিলে যিটো অট'নমি আছিলে টু ইম্প'জ দিছ ইনডাইৰেক্ট টেক্সেছ সেইটো কি হৈছে বহুত ক্ষেত্ৰত কমি গৈছে অ'কে চ' তাৰ কাৰণে কি কৰিছে যে যিহেতু GST কম্পেনচেশ্যন বুলি এটা বস্তু এটা ওলাইছিলে অ'কে দ্য চেছ এণ্ড দ্য চাৰ্চাৰ্জ চ' গতিকে চেছ শব্দটোৰ অৰ্থ হৈছে যে এক্সট্ৰা চাৰ্জ লগাব বুজি পাইছেনে চ' গতিকে এটা ধৰি লওক টেক্স আছে তাৰ উপৰিও আৰু আপুনি 1% দিব লাগিব সেইটো সেই যিটো এডিশ্যনেল 1% আপোনাৰ পৰা টেক্স ল'ব সেইটো কোনোবা এটা পাৰ্টিকুলাৰ ছেক্টৰতহে খৰচ কৰিব লাগিব বুজি পাইছেনে যেনে ধৰি লওক আপোনালোকে এডুকেশ্যনৰ কাৰণে 1% চেছ লয় চ' গতিকে চেছ হৈছে ছাম কাইণ্ড অফ ডাইৰেক্ট টেক্স যিটো কি হয় যে ব্যক্তি এগৰাকীৰ পৰা এইকাৰণে লোৱা হয় যাতে সেইটো এটা ৰেছপেক্টিভ ফিল্ডত আমি খৰচ কৰিব পাৰোঁ বুজি পাইছেনে চাৰ্জ মানে এডিশ্যনেল চাৰ্জ অ'কে চ' গতিকে এইবিলাকো বহাৰ কাৰণে কি হৈছে আপোনালোকে এটা কথা মন কৰিব যে চেছ আৰু যিটো চাৰ্জ আছে এইটো শ্বেয়াৰেবল নহয় মানে যিটো আমাৰ আৰ্টিকল 280 আণ্ডাৰ আমাক কি কৈছে ফাইনেন্স কমিশ্যন গঠন কৰিছে ফাইনেন্স কমিশ্যনে কৈছে যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিমানখিনি টেক্স কালেক্ট কৰে both through the direct tax as well as indirect tax সেইখিনি বস্তু ষ্টেটৰ লগত শ্বেয়াৰ হ'ব লাগিব চ' গতিকে তাৰপৰা কিহৰ জন্ম হৈছে ফিস্কেল ফেডাৰেলিজম যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত অকল জাষ্ট পাৱাৰৰ শ্বেয়াৰিং নহয় ৰেছপনচিবিলিটি শ্বেয়াৰিং নহয় পইচাৰো শ্বেয়াৰিং হ'ব ফাইনেন্সটো শ্বেয়াৰিং হ'ব চ' গতিকে সেইটোক কয় যে ফিস্কেল সেইকাৰণে ফেডাৰেলিজম বুলি আমি কৈছোঁ চ' ফিস্কেল ফেডাৰেলিজমৰ আণ্ডাৰত ফাইনেন্স কমিশ্যনৰ ফৰ্মুলাৰ আণ্ডাৰত চেছ আৰু চাৰ্চাৰ্জখিনি কাউণ্ট নহয় তাৰ অৰ্থ এইটোৱে যে চেছ আৰু চাৰ্চাৰ্জখিনি কমপ্লিটলি 100% চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইউজ কৰিব আজিৰ দিনত লাহে লাহে চেছ আৰু চাৰ্চাৰ্জৰ পৰিমাণটো বাঢ়ি গৈ আছে মানে যিখিনি বস্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টক শ্বেয়াৰ নকৰে তাৰ সংখ্যা বাঢ়ি গৈ আছে চ' গতিকে সেইটো পৰা ষ্টেট গভৰ্ণমেণ্টখিনি অফেণ্ড হৈছে তাৰ কাৰণটো হৈছে যে ষ্টেট গভৰ্ণমেণ্টলৈ শ্বেয়াৰটো কমকৈ আহিছে বুজি পাইছেনে আৰু ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত সাংঘাতিক ৰেছপনচিবিলিটিজ আছে আজিৰ দিনত ডিজাষ্টাৰ মেনেজমেণ্টৰ নিচিনা এটা ইমান ইম্পৰ্টেণ্ট কাম ষ্টেটৰ ৰেছপনচিবল হয় বুজি পাইছেনে ঠিক তেনেকৈ আমি যদি কওঁ যে আপোনাৰ মানে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বা আপোনাৰ ৰোড কমিউনিকেশ্যন এই গোটেইখিনি বস্তু কিহৰ আণ্ডাৰত আহে আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ মানে পাৰ্চপেক্টিভত আহে সেইকাৰণে আমাৰ ষ্টেট PWD বা আপোনাৰ কি আছে ডিপাৰ্টমেণ্টছ আছে অ'কে চ' গতিকে সেইটো কি হৈছে তেওঁলোকে অ'ভাৰ চেণ্ট্ৰেলাইজেশ্যন হৈছে বুলি কৈছে কাৰণ কি চেছ আৰু চাৰ্চাৰ্জ যিমানে বাঢ়িব সিমানে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওচৰত গোটেই পইচাখিনি থাকিব ষ্টেট গভৰ্ণমেণ্টলৈ শ্বেয়াৰ নকৰিলেও হ'ব এজ পাৰ দ্য কনষ্টিটিউশ্যনেল মেকানিজিম অ'কে এণ্ড দ্য নৰ্থ চাউথ ডিভাইড ইয়াতে এটা কথা আছে যে যিখিনি ধৰি লওক আমি এতিয়া কি দেখিছোঁ যে আপোনাৰ
ডেমোগ্ৰাফিক ডিভিডেণ্ড বা আমাৰ যিটো আপোনাৰ ডিলিমিটেশ্যন কমিশ্যনৰ পৰাও আমি কি দেখিছোঁ যে আমাৰ ষ্টেট যিখিনি গভৰ্ণমেণ্ট আছে চাউথাৰ্ণ যিখিনি গভৰ্ণমেণ্ট আছে সেইখিনি ইমান এডভান্টেজ নাথাকিব কেলৈ নাথাকিব কাৰণ কি তেওঁলোকৰ অলৰেডি পপুলেশ্যন তেওঁলোকে কি কৈছে বহুত ক্ষেত্ৰত কণ্ট্ৰল কৰিবৰ কাৰণে সক্ষম হৈছে যেনেকৈ আমি কেৰেলা ক্ষেত্ৰতে চাওঁ য'ত তাত যদি আমি টোটেল ফাৰ্টিলিটি ৰেট চাওঁ ইট ইজ ভেৰি ল' 1.5% বা 1 চ' গতিকে এতিয়া টোটেল ফাৰ্টিলিটি যিমানে কমিব সিমানে পপুলেশ্যনখিনি শ্ৰিংক হ'ব যিমানে পপুলেশ্যন শ্ৰিংক হ'ব ডিলিমিটেশ্যন কমিশ্যন যদি গঠন হয় তেতিয়াহ'লে কেৰেলাৰ পৰা নাম্বাৰ অফ MP টু দ্য লোকসভা সেইটো কমি যাব বুজি পাইছেনে কাৰণ কি আমি কি কৈছোঁ পপুলেশ্যন ৱাইজ আমাৰ কি আছে যে ভোটিংটো বা শ্বেয়াৰিং অফ ছিটছ আছে বুজি পাইছেনে চ' গতিকে সেই ক্ষেত্ৰত বা ফাইনেন্স কমিশ্যনৰ ক্ষেত্ৰত এই গোটেইখিনি ক্ষেত্ৰত আমি চাউথ আৰু নৰ্থৰ মাজত এটা ডিভাইড দেখিছোঁ চ' গতিকে ইনষ্টিটিউচনেল ডিকেও কথা কৈছে যে প্লেনিং কমিশ্যন নাইকিয়া হৈ গ'ল ঠিক তেনেকৈ GST কাউন্সিলত এতিয়া কি আছে যে ফেডাৰেল স্পিৰিটটো আমি দেখা পাইছোঁ ঠিক তেনেকৈ ফিউচাৰ থ্ৰেটছৰ কথাও কৈছে যে যিটো আমি অলৰেডি ক'লোঁ ডিলিমিটেশ্যন এণ্ড ওৱান নেশ্যন ওৱান ইলেকশ্যন চ' গতিকে ভিউজ এট এ টুল ফৰ দ্য এফিচিয়েঞ্চি বাট ফিয়াৰ এজ এ মেকানিজিম অফ অভাৰৰাইড লোকেল ৰিজনেল ইছ্যু কাৰণ কি ওৱান নেশ্যন ওৱান ইলেকশ্যন হ'লে এখন ষ্টেটৰ যিবোৰ লোকেল ইছ্যু আছে সেইবিলাক লোপ পাই যাব বা সেইবিলাক অভাৰ শ্বেডো হৈ যাব বিকজ অফ দ্য নেশ্যনেল যিখিনি ইছ্যু আছে সেইখিনিৰ লগত কাৰণ কি একেদিনাখনে ভোট হ'ব চ' গতিকে সেই যিটো ভোটৰ কেম্পেইনিং হ'ব সেইটোত নেশ্যনেল লেভেলৰ যিখিনি ইছ্যু আছে সেইখিনিহে প্ৰায়ৰিটি পাব ফৰ এক্সাম্পল বোলে নেশ্যনেল লেভেলত ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট নাই হোৱা নেশ্যনেল লেভেলত আমাৰ বোলে আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট নাই হোৱা আমাৰ ইয়াত কেপিটেল ইনভেষ্টমেণ্ট নাই হোৱা আমাৰ ইয়াত জব ক্ৰিয়েশ্যন নাই হোৱা এনেকুৱা ধৰণৰ যিমানবিলাক ধৰি লওক নেশ্যনেল লেভেলৰ ডিবেট আছে এইখিনি হ'ব কিন্তু পাৰ্টিকুলাৰ এখন ষ্টেটৰ কিছুমান সমস্যা থাকিব পাৰে ফৰ এক্সাম্পল নাগালেণ্ডত যেনিবা খোৱা পানীৰ সমস্যা আছে এতিয়া সেইটো নেশ্যনেল সমস্যা নহয় কিন্তু সেইটো ৰিজনেল সমস্যা এটা ষ্টেটৰ সমস্যা আছে কিন্তু যেতিয়া ওৱান নেশ্যন ওৱান ইলেকশ্যন হ'ব তেতিয়াহ'লে গোটেই কেম্পেইনটোত সেই পাৰ্টিকুলাৰ ষ্টেটখনৰ পাৰ্টিকুলাৰ সমস্যাটোৰ ওপৰত ডিবেট নহয় বা ডিছকাশ্যন নহয় বুজি পাইছেনে অ'কে চ' নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট হাউ ইয়ৰ ছেভিংছ কেন ফাইট ক্লাইমেট চেঞ্জ চ' গতিকে আপোনাৰ যিটো ছেভিংছ আছে সেই ছেভিংছটোৱে কেনেকৈ এই ক্লাইমেট চেঞ্জৰ এগেইনষ্টে যুঁজিব পাৰে ফাইট কৰিব পাৰে এতিয়া ছেভিংছটো কেনেকৈ হয় ছেভিংছ ইকুৱেল টু আপোনাৰ যিমানখিনি ইনকাম আছে মাইনাছ যিমানখিনি এক্সপেণ্ডিচাৰ নহয় জানো যে এক্সপেণ্ডিচাৰ মানে খৰচ আৰু ইনকাম মানে হৈছে আপুনি যিমানখিনি আয় কৰিলে চ' গতিকে আয় বিয়োগ খৰচ ইজ ইকুৱেল টু ছেভিংছ চ' গতিকে আপোনাৰ যিমানখিনি খৰচ আছে সেই খৰচটো যদি আপুনি কমাব পাৰে তেতিয়াহ'লে আপোনাৰ ছেভিংছটো বাঢ়িব চ' গতিকে আপুনি খৰচ যদি কমায় ছেভিংছ যদি বেছি হয় তেতিয়াহ'লে এই ছেভিংছখিনি আপুনি ক'ত জমা দিব আপুনি জমা দিব এইখিনি বেংকছত চ' গতিকে বেংকত যে জমা দিব বেংকে কি কৰিছে আজিৰ দিনত লোন প্ৰভাইড কৰিছে এই যে লোন প্ৰভাইড কৰিছে তাৰ ভিতৰতে আপোনালোকৰ কি আছে যে প্ৰিফাৰেঞ্চিয়েল লেণ্ডিং বুলি এটা স্কিম আছে এতিয়া প্ৰিফাৰেঞ্চিয়েল লেণ্ডিঙত কি হয় যে তেওঁলোকৰ বেংকৰ ওচৰত আছে যে 41% তেওঁলোকে কি কৰিব লাগিব 10% তেওঁলোকে কি কৰিব লাগিব এই প্ৰিফাৰেঞ্চিয়েল ছেক্টৰত তেওঁলোকে লেণ্ডিং কৰিব লাগিব এই প্ৰিফাৰেঞ্চিয়েল ছেক্টৰবিলাকত কি আছে যে পলিউশ্যন ৰিডাকশ্যন ৰিনিউৱেবল এনাৰ্জি ঠিক তেনেকৈ ধৰি লওক হাইড্ৰজেন চেল EV ইনভেষ্টমেণ্ট চ' গতিকে এই যিবোৰ ধৰি লওক আমাৰ গ্ৰীণ টেকন'লজি আছে চ' গতিকে গ্ৰীণ টেকন'লজিৰ কাৰণে বেংকছে কি কৰিছে লোন প্ৰভাইড কৰিছে চ' গতিকে আপুনি যিমানেই ছেভিংছ কৰিব সিমানেই বেংকৰ এই লোন দিব পৰা কেপাচিটিটো বেছি হ'ব চ' গতিকে যিমান ছেভিংছ বেছি কৰিব দ্য মোৰ ইউ ছেভ দ্য মোৰ ইউ ডিপজিট ইট ইন টু দ্য বেংক দ্য মোৰ দ্য বেংক হেজ দ্য কেপেবিলিটি টু প্ৰভাইড দ্য ডেপ্ট টু দিছ ৰিনিউৱেবল এনাৰ্জি ছেক্টৰ বা যিটো আমাৰ গ্ৰীণ ট্ৰানজিশ্যন চ' সেইটোৰ পৰা কি হ'ব ক্লাইমেট চেঞ্জটো আমাৰ মানে কমিব বা তাৰ এগেইনষ্টে আমি এডপ্টিভ এণ্ড মিটিগেটিভ মেজাৰ্ছ আমি ল'ব পাৰিম চ' গতিকে সেইটোকে ইয়াত কনচেপ্টটো ধুনীয়াকৈ দিছে যে মানে কেৱল অকল যে ফিজিকেল এনভাইৰনমেণ্টটোৰ ওপৰতে আমি ক্লাইমেট চেঞ্জটো লিমিটেড হৈছে তেনেকুৱা নহয় ফাইনেন্সিয়েল ছেক্টৰটোৰ লগতো ই কানেক্টেড হৈ আছে বুজি পাইছেনে চ' গতিকে বেংকছ এণ্ড দ্য পেঞ্চন ফাণ্ডছ ডু নট মেৰিলি ষ্ট'ৰ মানি দে ডিপ্লয় ইট যে আপুনি যিখিনি ডিপজিট দিছে বেংকে সেইখিনি এটা ভল্টত বা এটা জেগাত থৈ দিয়া নাই তেওঁলোকে সেইটো ইনভেষ্ট কৰিছে ইনভেষ্ট মানে কি যে তেওঁলোকে লোন দিছে চ' গতিকে দিছ কেপিটেল আইডাৰ ফাণ্ডছ ৰিনিউৱেবল এনাৰ্জি ছাষ্টেইনেবল বিজনেছ
or support the polluting industry যেনেকৈ coal plant আছে তেওঁলোকে desulfurization যিখিনি ধৰি লওক টেকন'লজি আছে সেইখিনি এডপ্ট কৰিবৰ কাৰণে ফাণ্ড প্ৰভাইড কৰিছে গতিকে এই গোটেই ব্যৱস্থাপনাটো কি হ'ব আল্টিমেটলি দা এই ফাইনেন্সিয়েল ছেক্টৰটোৱে ক্লাইমেট চেঞ্জৰ কাৰণে কি কৰিব এটা এফৰ্ট দিব বা এটা ছাপোৰ্ট দিব যিটো বহুত ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে এইটোৰ এটা নতুন পাৰ্সপেক্টিভ এটা আহিছে আৰু ইয়াত কৈছে যে যদি সেভিংস বাঢ়ে তেতিয়াহ'লে ইণ্ডিয়া কেন ইনভেষ্ট 17 ট্ৰিলিয়ন dollars by 2070 যেটো বহুত বেছি হয় বুজি পাইছেনে সো গতিকে এটো খুব ইম্পৰ্টেন্ট কথা এটা কোৱা গৈছে যে দা ৰিটেইল ইনভেষ্টৰস ৰোলটো কি হয় হেতু কোৱা গৈছে যে আজি দিনত ইণ্ডিয়া আছে 4 ট্ৰিলিয়ন কিন্তু বাই 2070 তেওঁলোকে 17 ট্ৰিলিয়ন হৈ যাব সো গতিকে ইয়াৰ ক্ষেত্ৰত কি হ'ব যে মোৰ ইনভেষ্টমেন্ট বা মোৰ লেন্ডিংস could be managed for the green transition sectors okay so the retail investors role to ki ase two levers for change voice and choice voice to key the demand the banks disclose the carbon intensity of their portfolios so bank e jate nijor jikhini dholok investment ase he investment to jate carbon neutral ba carbon reduction or jikhini sector ase tat jate invest kore hetu upor juri bole goise aru choice to goise je shifting the savings to the climate conscious products for example the green bonds sustainable mutual funds so hekane ami green bond bilakor circulation no bahut beshi jor dise buji paise na ta karone government subsidy dise incentive dise jate banks hini ki kore je priority sector lending or under a green transition ba green bonds ot ki kore nijor savings kini invest kore tar through ki hobo financial sector te keneke climate justice or kane climate change or mitigation or karone adaptive mitigative measure lobo pare ইয়াৰ ওপৰত আমাৰ কি হৈছে ফোকাস দিয়া গৈছে যে মিসিং লিংকৰ কথা কৈছে যে lack of standardized green taxonomy leads to the lack of trust and transparency the RBI SEBI must standardize this disclosure to prevent the greenwashing so greenwashing শব্দটো অৰ্থ হৈছে যে একচুয়ালি নামটোহে দিছে কিন্তু একচুয়ালি হেতু বস্তু এনাৰ্জি সেভিং বা সেই বস্তুটো কার্বন এমিশনৰ কাৰণে কোনো ৰেসপন্সিবল নহয় বুজি পাইছে নে কিন্তু নামটো এনেকুৱা দিছে যে আপুনি এনেকুৱা লাগিব যে তেওঁলোকে কি কৈছে যে ক্লাইমেট চেঞ্জৰ কাৰণে সাংঘাতিক কাম কৰিছে বুজি পাইছে নে কিন্তু একচুয়ালি হেতু এটা গ্ৰীণ ওয়াশিং কৰিছে মানে তেওঁলোকৰ যেটো প্ৰডাক্ট সেই প্ৰডাক্টটো বনাওতে সাংঘাতিক কাৰ্বন ডাই অক্সাইড এমিশন হৈছে কিন্তু তেওঁলোকে দেখুৱাইছে এনেকৈ যে আপোনালোকক এনেকুৱা লাগিব যে তেওঁলোকে বহুত সাংঘাতিক কাম কৰিছে যে কাৰ্বন ৰিডাকচনৰ কাৰণে বুজি পাইছে এটো কৈছে গ্ৰীণ ওয়াশিং সো গতিকে এটো নহবৰ কাৰণে যিখিনি আমাৰ ৰেগুলেটৰী এজেন্সি আছে SEBI হক SBI হক সৰি RBI হক তেওঁলোকে লিডিং ৰোল ল'ব লাগিব এই যিখিনি ধৰক ডেফিনিশন আছে টেক্সোনমি মানে হৈছে ডেফিনিশনস অফ হোৱাট ইজ গ্ৰীণ তেওঁলোকে এইখিনি বস্তু ভালকে ডিফাইন কৰিব পাৰিব লাগিব যে কাক আমি গ্ৰীণ বুলি কম কোনোবাই ধৰক এখন মানে লেবেলিং কৰি পেলাই আমি গ্ৰীণ বুলি ক'ব নোৱাৰে বুজি পাইছে নে কোনোবাই এটা স্টেপ কৰি পেলাই আপুনি গ্ৰীণ বুলি ক'ব নোৱাৰে বুজি পাইছে নে সো গতিকে কোনোবাই যেনিবা কৈছে যে আজি দিনত আমি বোলে মানে কাৰ্বন নিউট্ৰেল এটা প্ৰডাক্ট বনাইছো কিন্তু সেই পাৰ্টিকুলাৰ কাৰ্বন নিউট্ৰেল প্ৰডাক্টটো যদি আমি ট্ৰান্সপোৰ্টেশনৰ কাৰণে যদি আমি মানে ট্ৰাকস বা এনেকুৱা ল্যান্ড ৰিলেটেড বস্তুবিলাক যদি ইউজ কৰো তেলে আলটিমেটলি সেই প্ৰডাক্টটো বা কি হৈছে যে গ্ৰীণ ট্ৰানজিশন নাই হয় হেতু কাৰ্বন এমিশন হে হৈছে সো গতিকে হেতু গ্ৰীণ ওয়াশিং হয় okay so আজি কানে মানে আসলে hope you enjoy ইয়াত যদি কিবা থাকে প্লিজ let us know in the comment section thank you